বহুত বহুত শুভেচ্ছা জনাইছোঁ ছাৰ আৰু বিমল অটো এজেঞ্চিলৈ আদৰণি যাচিছোঁ যিহেতু আপোনালোকে আজি ৱেগনাৰ গাড়ী এখন আমাৰ ইয়াৰ পৰা লৈছে আৰু আপোনাৰ অভিজ্ঞতাটো কেনেকুৱা কি হৈছে অকণমান কৈ দিলে ভাল পাম আৰু ভালেই লাগিলে মই এই বিশ্বজিতৰ লগত কথা পাতিলোঁ ফোনত হয় কথা পাতি তেখেতে ক'লে ইয়াত মানে যিখিনি ফেচিলিটি আছে বিহুৰ যিটো অফাৰ আছে সেইখিনি সকলোখিনি উপলব্ধ আছে আৰু যিমান পাৰোঁ মই হেৰি কৰি চাই দিম এনেকৈ বুলি ক'লে সেইকাৰণে আপোনালোকৰ ইয়াত আহি পেলাই ল'লোঁ ভালেই পালোঁ আজিয়ে প্ৰথম আহিছোঁ বাৰু বাকীখিনি চব ফোনৰ দ্বাৰাই হ'ল ভালেই লাগিলে একেদিনাখনে গোটেইখিনি হৈ গৈছে ন ঠিক আৰু আমিও আশা কৰিম যাতে ছাৰ ইয়াতকৈ ভাল ছাৰ্ভিচ আপোনালোকক ইন ফিউচাৰলৈ দি যাব পাৰোঁ যে ঠিক আছে মই যদি আৰু কোনোবাই আমাৰ সেইফালৰ গাড়ী লয় নিশ্চয় ৰেফাৰেঞ্চটো ৰাখিব বিশ্বৰ নম্বৰটো আছে আমাৰ নম্বৰটো আছে আপোনালোকে কণ্টেক্ট কৰিলেই হ'ল কণ্টেক্ট কৰি মই যিমান পাৰোঁ এই আপোনালোকৰ ডিলাৰলৈ পঠিয়াম বহুত বহুত ধন্যবাদ ছাৰ ওৱান ছেকেণ্ড কংগ্ৰেচুলেশ্যনছ ঠিক আছে থেংক ইউ